ৱেলকাম বেক টু মাই চেনেল। আজি চানডে আৰু আজি মই আহিছিলোঁ মৌচুমীহঁতৰ ঘৰত। তো মৌচুমী এটা ধুনীয়া এটা আৰ্ট কৰি আছে, তো মই সেইটো আপোনালোকক দেখাম বুলি মই ভিডিঅ'টো বনাইছোঁ। তো মই আপোনালোকক দেখাইছোঁ কেনেকৈ কি হয়। তো বলক মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু মই আপোনালোকক দেখাইছোঁ কি কি বনাই আছে। তো মৌচুমীয়ে এই বস্তুটো বনাইছে, এইটো হৈছে এটা পীৰা যিটো বিয়াত ব্যৱহাৰ হয়, আমাৰ বেংগলীৰ বিয়াত ব্যৱহাৰ হয়। তো এইটো ল'ৰাৰ কাৰণে হয়, এইটো ল'ৰাৰ কাৰণে হয় আৰু এইটো ছোৱালীৰ কাৰণে হয়। তো তাৰ যিটো নিজৰে বিয়া, তো সি ধুনীয়াকৈ নিজে বনাই লৈছে। তো বহুতে এইটো বাহিৰৰ পৰা কিনি আনে বা বাহিৰৰ পৰা ডেকৰেশ্যন কৰে, তো সি এইটো ধুনীয়াকৈ নিজে বনাই লৈছে। আপোনালোকে চাব পাৰিছে আৰু সি এইখিনি বস্তুখিনি নিজৰে হয়, সি অলৰেডি আগে পিছে বেলেগ বেলেগ বস্তু ডেকৰেশ্যন কৰি থাকে। লগতে সি এই বস্তুটো বনাইছে, তো আমাৰ নাজানো অসমীয়াত কি বুলি কয়, তো আমাৰ বেংগলীত কুলা বুলি কয়। তো এইটো কুলাটো সি আমাৰ ব্যৱহাৰ হয় বিয়াত। তো এইটো ডেকৰেশ্যন কৰিছে আৰু ধুনীয়াকৈ সি লিখি দিছে দীপক আৰু মৌচুমী, দীপক লভ মৌচুমী শুভ বিবাহ, তো এনেকৈ ধুনীয়াকৈ লিখা আছে আৰু এইটো বহুত ধুনীয়া বনাইছে। তো সি অলৰেডি ফেচবুকত দিছিলে, তো সকলোৱে বহুত ভাল বুলি কৈছে, কমেণ্ট কৰিছে বহুত ধুনীয়া হৈছে। তো মই আপোনালোকে এবাৰ দেখাই দিছোঁ বস্তুটো। তো সি এনেকুৱা বস্তুবিলাক আগে পিছে বনাই থাকে, তো সি এতিয়া বনাই আছে চব ধুনীয়াকৈ। এইটো বনাবলৈ আৰু কিমান দিন লাগিব কমপ্লিট হ'বলৈ? কালি কমপ্লিট হৈ যাব। তো কৈছে কালি কমপ্লিট হৈ যাব, মানে এদিন দুদিন লাগি যায় এইটো বনাবলৈ। পুৰা যিখিনি বস্তু আছে সকলো শুকাবলৈও টাইম লাগে অলপ। তো এইখিনি বস্তু তুমি কিমান দিনৰ পৰা মানে শিকি আছা বা কৰিবলৈ ট্ৰাই কৰিছা? নিজে ট্ৰাই কৰিছে। তো তুমি এতিয়া নিজৰ পীৰাটো কৰিছা বা বেলেগক পীৰা কৰি দিয়া এনেকৈ ডেকৰেশ্যন, বা এইটো কুলাটো কৰিছে সি বনাইছে এইটো, তো এনেকুৱা আৰু তুমি বেলেগ বেলেগ কি কি ডেকৰেশ্যন আগে পিছে কৰিছা বা বেলেগৰ কাৰণে কৰি দিয়া? মানে এনে জানো আৰু কিবা কিবি কৰিবলৈ, প্লাছ আৰ্ট কৰোঁ মেণ্ডেল আৰ্ট, তো সেইটো আৰ্ট কৰোঁ কাৰণে এইবোৰ ভালকৈ আৰু কৰিব পাৰোঁ। যদি কোনোবা কৰিব বিচাৰে দেন কণ্টেক্ট মি। অঁ, ইয়াক কণ্টেক্ট কৰিব যদি বেলেগ বেলেগ এনেকৈ ডেকৰেশ্যন কৰিব বিচাৰে। তো আৰু বেলেগ বেলেগ ডেকৰেশ্যন কৰে, যি ইউনিক ইউনিক যিখিনি ডেকৰেশ্যন ইয়াৰ প্ৰফাইলতো পাই যাব ফেচবুক ইনষ্টা সকলোতে সি দি থাকে আপডেটবিলাক। তো মই তাৰ লিংকটো দি দিম, আপোনালোকে যদি ইচ্ছা কৰে নিজৰ বিয়াৰ কাৰণে বা বেলেগ ঘৰৰ যিকোনো ডেকৰেশ্যন মানে কালাৰফুল পেইণ্ট কৰিবলৈ, সি এইবিলাক সকলো কৰে। তো সি কৰি আছে, কণ্টেক্ট কৰিব পাৰে। এইটো এটা বনাবলৈ বাকী আছে, এইটো হৈছে সিন্দুৰ কটা। তো ইয়াত ৰেড কালাৰ কৰিছে আৰু এইটোত বাকী বেলেগ বেলেগ মাল্টি কালাৰ কৰিব বাকী আছে। তো এইটো চাইছে আপোনালোকে, তো এইটো সি বনাইছে নিজে। তো শুকাবলৈ দিছে, যিটো অলৰেডি শুকাই গৈছে আৰু এইটো ওপৰত কালাৰ কৰিব বাকী আছে। এইখিনি ডিজাইনটো হয়, তাক চাওক আপোনালোকৰ ডিজাইনটো এবাৰ দেখাই দিছোঁ। তো ডিজাইনটো বহুত ধুনীয়া হয়, যিটো মুকুট হয় এইটো। ভিডিঅ'ৰ শেষত মই তাৰ পেইণ্ট কৰা কেইটামান ফটো দেখাম, আপোনালোকে শেষৰ ফালে চাব। আৰু এইটো ল'ৰাজনৰ মুকুট হয়, তো এইটো মুকুটটো বনোৱা বাকী আছে, এইটো বনাইছোঁ। তো মই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। আপোনালোকে কেনেকৈ লাগিছে কমেণ্ট কৰি জনাব, আৰু যদি ইয়াৰ পৰা এনেকুৱা ধৰণৰ বস্তুবিলাক বনাব বিচাৰে তো মই ডিস্ক্ৰিপশ্যনত নম্বৰটো দি দিম, আপোনালোকে কণ্টেক্ট কৰি ল'ব। তো মই ইয়াতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ, আৰু যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। তো বাই বাই এণ্ড টেক কেয়াৰ।